এই অনুষ্ঠানৰ উদ্দেশ্য হাস্যৰসৰ যোগানহে। অনুষ্ঠানত উপস্থাপিত বিষয়বস্তু বা চৰিত্ৰৰ লগত কাৰোবাৰ সাদৃশ্য মাত্ৰ এক কাকতলীয়া সংযোগহে। বিহু গোৱা চেচ এতিয়ালৈকে কেমেৰা মানুহ নাহে আহিছে উপস্থিত আছো এই শিৱসাগৰ পথাৰত। আমি উপস্থিত আছো য'ত আপোনালোকে দেখিবলৈ পাইছে উপস্থিত আছে আমাৰ নিখিল দা। হয় ইতিমধ্যে আপোনালোকে গম পাইছে নিখিল দা পথাৰত আছে। আজি বিধানসভাত নাই, দিছপুৰত নাই, ৰাজপথত নাই, আছে কেৱল পথাৰত। গতিকে তেখেতৰ কিয় পথাৰত নামিছে আজি সেই বিষয়ে জানিবলৈ আমি চেষ্টা কৰিম। অজস্ৰ আমাৰ ৰোৱনীও আছে আৰু আছিলে বুলি কৈছে তেখেতে, বোলে ৰোৱনী আছিলে, হালোৱা আছে, গতিকে নিখিল দাও আছে, হাল মাৰিছে। আমি তেখেতৰ পৰা মনৰ অনুভৱ বা কি কাৰণে তেওঁ হাল মাৰিছে এতিয়া জানিব বিচাৰিম। হয় নিখিল দা, কওক আপোনাৰ আজি এই অনুষ্ঠানটোৰ বিষয়ে বা কাৰ্যসূচী। নাই, এটা কথা মই আগতেই কৈছোঁ যে আজি এই পথাৰত নামি অহাটো মই যোৰ মানুহ, আজি মই ইয়াত থাকিবলৈ পাই অত্যন্ত সুখী। কাৰণ বিধানসভাৰ মজিয়াত মোক যিহেতু বক্তব্য দিবলৈ কোনো চান্স দিয়াই নহয়, অন্ততঃ মই পথাৰত মোৰ যি মন যায়, যেনেকৈ মন যায়, মই তেনেকৈ নিজক পাৰফৰ্মেঞ্চটো দিব পাৰোঁ। দ্বিতীয়তে কথাটো হৈছে, আজি দুবছৰ ধৰি যিহেতু মোক কাৰাৰুদ্ধ কৰি ৰখা হৈছিল, গতিকে পথাৰৰ লগত মোৰ যোনটো সম্বন্ধ, যোনটো মাটিৰ গোন্ধ, মই সেইটো পাহৰি গৈছোঁ বুলি ক'লে ভুল হ'ব। মোৰ বিৰাট মন গৈ আছিলে, গতিকে আজি সেইটো পূৰণ কৰিব পাই মাটিৰ ইয়াতে গোন্ধ লৈ মই খেতি হাল বাই যিটো মই আনন্দ পাইছোঁ, সেইটো মই ভাষাৰে বুজাব নোৱাৰা এটা আনন্দ। গতিকে দুবছৰৰ পিছত আজি মই পথাৰত নামি ৰোৱনীৰ লগত, হালোৱাৰ লগত একেলগ হৈ পেলাই আজি আমি কাম কৰিছোঁ, আজি হাল বাইছোঁ। গতিকে অতি এটা আনন্দৰ মুহূৰ্ত, বিহু নাচিছোঁ আমি অলপ, গতিকে এটা আনন্দৰ মুহূৰ্ত বুলি মই ক'ব লাগিব। দৰ্শক মণ্ডলী ইতিমধ্যে গম পাইছে যে ভূঁই ৰোৱা উৎসৱ আৰম্ভ হৈছে, কিন্তু এইখিনিতে সৰু এটা বিতৰ্ক হৈ আছে যে নিখিল গগৈ ডাঙৰীয়াই হাল মাৰিছে কিন্তু ভৰিৰ বোকাৰ ঠাইত মুখত বোকা বেছি লাগিছে বুলি বহুতে প্ৰশ্ন উঠাইছে। এই বিষয়ে নিখিল দা আপুনি কি ক'ব, যে আপোনাৰ ভৰিতকৈ বা বেলেগ জেগাতকৈ আপোনাৰ মুখত বোকা বেছি লাগিছে? আচলতে এটা কথা মই ইয়াতে ক'ব বিচাৰোঁ, মোৰ মুখত যোনটো বোকা লাগিছে তাৰ বাবে প্ৰকৃতৰূপে সম্পূৰ্ণৰূপে দায়ী এই চৰকাৰখন। অদ্ভুত কথা আপুনি ক'লে যে আপোনাৰ মুখত বোকা লাগিছে আৰু চৰকাৰখন দায়ী, এইটো আমি ঠিক বুজা নাই। নিশ্চিতভাৱে চৰকাৰখন দায়ী, কাৰণ কি, আজি আপুনি চাওক, চৰকাৰে এখন আইন আনিব বিচাৰিছে য'ত আমাৰ গৰুখিনি বলত গৰু নাইকিয়া হৈ যাব এটা সময়ত। গতিকে যিহেতু সেই মই প্ৰতিবাদ কৰিছোঁ আজি, আজি মোৰ মুখত বোকা লগাটো এটা প্ৰতিবাদৰ আপোনালোকে চিহ্ন বুলি ক'ব পাৰে। কাৰণ কি, যিহেতু গৰুখিনি যেতিয়া নোহোৱা হৈ যাব তেতিয়া আমি হাল কেনেকৈ পাম? মূৰটো বোকাত গুজি দি নিজৰ দাঁতেৰে হয়তো হাল বাব লাগিব পাৰে। গতিকে এইটো মই প্ৰতিবাদ কৰিছোঁ, আজি মই তেনেদৰে হাল বাইছোঁ। আৰু যিহেতু চৰকাৰখনে এখন নিয়ম, এটা আইন আনিব বিচাৰিছে যিটো একেবাৰে সম্পূৰ্ণৰূপে গ্ৰহণযোগ্য নহয়, গতিকে মই এইটোৱে কৈছোঁ যে আজি মোৰ এইটো আচলতে বোকা মুখত লগাটোৰ কাৰণে চৰকাৰ দায়ী আৰু এইটো মোৰ এটা প্ৰতিবাদ। হয়, দৰ্শক মণ্ডলী, নিখিল গগৈ ডাঙৰীয়াই ইতিমধ্যে উল্লেখ কৰিছে যে তেওঁ দাঁতেৰে হাল মাৰি চৰকাৰলৈ প্ৰতিবাদ জনাইছে, যিখন তেখেতসকলে গৌ আইন আনিছে, সেই গৌ আইনখনৰ প্ৰতিবাদ জনাই তেওঁ দাঁতেৰে হাল মাৰিছে। সেইকাৰণে ভৰিতকৈ মুখত বোকা তেওঁৰ বেছি লাগিছে বুলি ইতিমধ্যে তেওঁ প্ৰকাশ কৰিছে। নিখিল দা, আপুনি শেষত কি ক'ব বিচাৰিব সংবাদ মাধ্যমৰ জৰিয়তে অসমৰ ৰাইজৰ বা চৰকাৰলৈ?
নাই সরকারলৈ যিখিনি মোৰ কবলগীয়া আছিলে মই অলরেডি বহুত জায়গাত মই বহুত বারে কৈছো তেওঁলোকে নিশ্চিতভাৱে সেই কথাখিনি গুরুত্ব দিব কিন্তু আজি শেষত মই আসলতে সংবাদ মাধ্যমৰ জৰিয়তে সংবাদ মাধ্যমকে মই এটা অনুরোধ জনাব বিচাৰিছো হয় যে আজি যি কার্যসূচী আমি হাতত লৈছো যে হাল বাইছো এনেকুৱা ধৰণৰ আৰু কার্যসূচী আমি আগলৈও আমাৰ আছে যথেষ্টখিনি কার্যসূচী আমি হাতত লৈ থৈছো শিবসাগৰতে হওক মৰিয়নিতে হওক বা অন্য বেলেগ জেগাতে হওক আমাৰ কার্যসূচীসমূহ আপোনালোকলৈ দিয়া হ'ব মাত্ৰ আপোনালোকলৈ আমাৰ এটাই অনুৰোধ যে সংবাদ মাধ্যমে যে আমি কার্যসূচীটো আৰম্ভ কৰাৰ আগতেই যাতে তেওঁলোক আহি উপস্থিত থাকে যাতে সম্পূৰ্ণভাৱে আমাৰ কার্যখিনি তেওঁলোকে ৰাইজলৈ দেখাব পাৰে আৰু আমিও যাতে কৰি পেলাই অকণমান আনন্দিত হওঁ যাতে আমাক যে আমাক ৰাইজে চাব বুলি আমি ধৰি ল'ব পাৰোঁ গতিকে সেইখিনিয়ে মোৰ আপোনালোকলৈ অনুৰোধ হয় ধন্যবাদ ধন্যবাদ জনাইছোঁ আমি পিছৰ বাতৰিলৈ আপোনালোকক লৈ যাওঁ হয় দর্শক মন্ডলী আপনাদের দেখবলে পাইছে এক ব্যতিক্রমী প্রতিবাদ এক আন্দোলন হয়েছে এক আন্দোলন মুখর পরিবেশ হয়েছে হয় দর্শক মন্ডলী ঠিকই দেখিছে ঠিকই শুনেছে আপনাদের এয়া দেখবলে পাইছে এক নতুন প্রতিবাদ এক নতুন বিষয় প্রতিবাদ করেছেন নোহা নুপূজার এক ঘটনা ইয়াত হয়েছে দাবি করেছে কিছু খেল আমার কিছু খেল জনপ্রিয় খেল রাষ্ট্রীয় খেলের মর্যাদা দিবলৈ কৈছে অলিম্পিকত লৈ যোৱাৰ কথা কৈছে গতিকে আমি তেখেতসকলৰ মনৰ ভাব জানিব বিচাৰিম তেখেতসকলৰ মুখৰ পৰা জানিব বিচাৰিম এই প্ৰতিবাদৰ ৰহস্য কি এই প্ৰতিবাদৰ আঁৰত কি তেওঁলোকে কি বিচাৰে কি ন্যায্য দাবী বিচাৰে হয় আমাৰ এতিয়া সভাপতি মহোদয় আছে এই খেলখনৰ মানে খেলৰ সংস্থাটোৰ গতিকে তেখেতৰ পৰা জানিব বিচাৰিম তেওঁলোকৰ এয়া কি দাবী কৰিছে আৰু তেওঁলোকৰ চৰকাৰৰ প্ৰতি কি আহ্বান তেওঁলোকে এই আন্দোলনটো এই আন্দোলনৰ কাৰ্যসূচী কিয় ল'বলৈ তেওঁলোকে বাধ্য হৈছে হয় আপুনি কওকচোন হয় আপোনালোকে দেখিছে যিহেতু আমাৰ কিছুমান এনেকুৱা খেল আছে যিখিনি খেলক আমি ৰাষ্ট্ৰীয় মৰ্যাদা দিবলৈ আমি অনুৰোধ জনাইছোঁ কৰ্তৃপক্ষক আৰু সেই হেতুকে আমি আজি ধৰ্ণা কাৰ্যসূচী লৈছোঁ কাৰণ আমাৰ ধৰক আপুনি তিনিপট্টি খেলটো আমাক বহুতো ভাল খেলুৱৈ আছে যিখিনি খেলুৱৈক আমি ৰাষ্ট্ৰীয় পৰ্যায়লৈ উন্নীত কৰিব লাগে আৰু সেইটোক ৰাষ্ট্ৰীয় পৰ্যায়লৈ উন্নীত কৰাৰ লগে যদি আমি তিনিপট্টিত আমি পদক পাওঁ তাৰপিছত অলিম্পিক তাৰপিছত এনেকুৱা বহুত আঁতৰলৈ গুচি যাব পাৰিব কিন্তু আমাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত যদি পুৰস্কাৰ প্ৰাপ্তি হওঁ তেতিয়া আমাৰ চৰকাৰী চাকৰি এটা আমি পাওঁ চৰকাৰী চাকৰিৰ ক্ষেত্ৰত আমাৰ উজু হয় গতিকে তিনিপট্টিক ৰাষ্ট্ৰীয় মৰ্যাদা দিব লাগে অকল ৰাষ্ট্ৰীয় মৰ্যাদাই দিব লাগে নে অলিম্পিকলৈ গৈ আপোনালোকে কেনেকুৱা ধৰণৰ পদক আহৰণৰ আপোনালোকে চেষ্টা কৰিব প্ৰথম অৱস্থাত আমি ৰাষ্ট্ৰীয় পৰ্যায়লৈকে যাওঁ ৰাষ্ট্ৰীয় পৰ্যায়ত যদি আমি উন্নীত হওঁ তাৰপিছত আমি অলিম্পিকলৈ যাবলৈ আমি ৰাজি আছোঁ গতিকে তিনিপট্টি হওক ঝাণ্ডিমুণ্ডা হওক ৰামী হওক আৰু এই খেলসমূহক ৰাষ্ট্ৰীয় মৰ্যাদা দিব লাগে আৰু তাৰ ভিত্তিতে আজি আমাৰ এই ধৰ্ণা কাৰ্যসূচী আৰু এটা কথা আমাৰ এই খেলখিনিত আপোনালোকে চাব পাৰে আমি অকল ব্ৰঞ্জৰ হওক ৰূপৰ হওক সোণৰ বুলি নহয় আমি ডায়মণ্ড মেডেলো আনিবলৈ আমি সক্ষম হ'ম আমাৰ খেলুৱৈসকলৰ মাজত ইমানখিনি আমাৰ প্ৰতিভা আছে গতিকে আমাৰ এই খেলসমূহক ৰাষ্ট্ৰীয় মৰ্যাদা প্ৰদান কৰিবলৈ আমাৰ আজি এই ধৰ্ণা কাৰ্যসূচী লৈছোঁ হয় দেখিবলৈ পাইছে তেওঁলোকে তিনপট্টি ৰামি জান্দিমুদ্ৰা সকলো ৰাষ্ট্ৰীয় খেলক অন্তৰ্ভুক্ত কৰিবলৈ অনুৰোধ জনাইছে লগতে আমি দেখিবলৈ পাইছোঁ তেওঁলোকে ন্যায্যপ্ৰাপ্তি এইটো বিচাৰিছে আৰু তেওঁলোকে কোনোৱে দাবী কৰিছে যে যদি অলিম্পিকলৈ এই খেলসমূহ লৈ যোৱা যায় অসমৰ কোনোবা মানুহক যদি এইসমূহ অলিম্পিকলৈ লৈ যোৱা যায় তেওঁলোকে ব্ৰঞ্জৰ হওক ৰূপৰ হওক গোল্ডৰ হওক তেওঁলোকে হীৰাৰ মেডেলো তেওঁলোকে কঢ়িয়াই আনিবলৈ সক্ষম হ'ব বুলি ইতিমধ্যে তেওঁলোকে কৈছে আমি আৰু এখেতে ছেক্ৰেটাৰী মহোদয়ৰ ওচৰলৈ আহিম যে তেখেতে দিছে যে টাংগুটিক ৰাষ্ট্ৰীয় খেলক মৰ্যাদা দিব লাগে আপুনি এই বিষয়ে কি ক'ব টাংগুটি এনেকুৱা এটা খেল যিটো একদম আমাৰ চাওক একেবাৰে থলুৱা খেল বুলি ক'ব পাৰি হে এইবিলাক ক্ৰিকেট ফুটবল জাম্পিং চুইমিং এইবিলাকতো আছে কিন্তু থলুৱা খেলক আমাৰ আজি গুৰুত্ব দিব লাগে আৰু যিহেতু আমাৰ ইয়াত অসমত টাংগুটি নেখেলা চাগে মানুহ খুব কমেই আছে সৰুকালত আমি টাংগুটি খেলি খেলিয়ে ডাঙৰ হোৱা গতিকে টাংগুটিৰ নিচিনা খেলক
যদি রাষ্ট্রীয় প্রথম যেনেকে আমার কলে যে প্রথম রাষ্ট্রীয় পর্যায়ে তারপর অলিম্পিক্সলে যদি আমি লো যাব পারো, এইটো একদম 100% নিশ্চিত যে অসমত মেডেল যিমান আছে রূপ কোন এইবিলাকটো পিছত যিমান মেডেল আছে সব অসমলৈকে আহিব। আৰু এটা কথা, টাংগুটিটোক এইকাৰণে গুৰুত্ব দিব লাগে কাৰণ চিএম ছাৰেও আমাৰ এসময়ত কৈছিলে যে তেওঁ যেতিয়া লতাখিলত টাংগুটি খেলিছিলে তাত ইমান মানুহ হৈছিলে, ইমান মানুহ যে তাত ধৰ্ণা দিয়াত মানুহতকৈ মানে টাংগুটি খেল চোৱা মানুহ বেছি। গতিকে ইমান যদি পপুলাৰ গেম এটা আছে তেনেহ'লে এইটোক মৰ্যাদা সহকাৰে আমাৰ একদম অলিম্পিকছত খেলিবলৈ আমাৰ ল'ৰাসকলে যাব পৰাকৈ সুবিধাখিনি চৰকাৰে কৰি দিব পাৰিব লাগিব। আৰু তাৰ উপৰিও আমাৰ যিবোৰ খেল আছে, তিনিপতি হওক, ঝান্দি মুণ্ডা হওক, ৰামি হওক, আৰু সেইখিনি খেলক আমি ইনভেষ্ট আমি নিজে কৰোঁ, আমি নিজে কৰোঁ। আমাৰ লোকচান হ'লেও আমাৰ লোকচান, লাভ হ'লেও আমাৰ লোকচান। গতিকে চৰকাৰে ইমানখিনি খৰচ পাতিৰ কথা নাই। গতিকে এই তিনিপতি হওক, ৰামি হওক, ঝান্দি মুণ্ডাক ৰাষ্ট্ৰীয় পৰ্যায়ত আমাক অন্তৰ্ভুক্ত কৰিব লাগে। আৰু তাৰপিছত যদি আমি যদি তাত পুৰস্কাৰ নেপাওঁ তেতিয়া আমাক কওক, তেতিয়া আমাক কওক কিমানখিনি মেডেল আহিব আমাৰ আমাৰ অসমলৈ। আৰু এটা কথা ইয়াত মই ক'ব বিচাৰোঁ, যিখিনি আমাৰ এতিয়া যিখিনি মানে আপোনাৰ আনএমপ্লয়মেণ্টৰ যোনটো প্ৰব্লেম, তেতিয়া চলভ হ'ব, কিমান আমাৰ পুৰস্কাৰ পাই আহিব, লগে লগে চাকৰি পাব, লগে লগে চৰকাৰো ভাল হ'ল। গতিকে এইটো এটা পজিটিভলি চাব লাগে আমাৰ দাবীখিনি। এইটো কোনো মানে আমি চৰকাৰক সমালোচনা কৰিবৰ কাৰণে নহয়, আচলতে সমাজৰ ভালৰ কাৰণেহে আমি এই প্ৰতিবাদটো কৰিছোঁ। গতিকে চৰকাৰক আমি মানে আহ্বান জনাইছোঁ যাতে আমাৰ এই দাবীখিনি মানি লয় আৰু অতি সোনকালে ইয়াত যাতে যিখিনি ব্যৱস্থা কৰি দিব লাগে, ঝান্দি মুণ্ডাই হওক, ৰামিয়ে হওক, টাংগুটিয়ে হওক, এই খেলখিনিক অলিম্পিকছলৈ লৈ গৈ আমাৰ নিবনুৱাখিনিক যাতে সংস্থাপন দিব পাৰে তাৰ বাবে ব্যৱস্থা কৰে। হয়, আপোনালোকে ইতিমধ্যে দেখিলে যে ৰামি, টাংগুটি, ঝান্দি মুণ্ডা বা আদি কৰি সকলো খেলকে তেওঁলোকে ৰাষ্ট্ৰীয় খেলৰ মৰ্যাদা দি অলিম্পিকলৈ পঠিয়াবলৈ তেওঁলোকে চৰকাৰক আহ্বান জনাইছে। আমাৰ লক্ষণীয় হ'ব চৰকাৰে কিদৰে এই খেলসমূহক গুৰুত্ব দি অলিম্পিকলৈ পঠিয়াই আৰু নিবনুৱা সমস্যা সমাধানত সহায় কৰে। ধন্যবাদ, চাই থাকক অসম লাইভ। দিব্যেন্দু চক্ৰৱৰ্তী কামটো মানে হোৱা নাই, এই কামোৰৰ সূত্ৰত মানে মোক শেষ কৰি দিছে। একেবাৰতে মানে কেতিয়াও ফোনটো ৰিচিভ নকৰে। হেল্ল' অঁ হেল্ল' অঁ ক'ত আছে আপুনি? ৰ'ৰা, অফিচ টাইমত মই ক'ত থাকিম, হে অফিচত কাম কৰি আছোঁ, বহুত বিজি হ'ল মই। ভাত খালে? আকৌ এতিয়া ভাত খাম নেকি? ঘৰত খাই আহিছোঁ, এতিয়া মই ইয়াত চাহ একাপে খাইছোঁ আমাৰ পিয়নটোক কৈ পেলাই। হেৰি, আপুনি এক মিনিট ঘৰক গুচি আহকচোন। হ'ৰা, মই কাম কৰি আছোঁ, এতিয়া ঘৰলৈ যাওঁ বুলি ক'লে যাব নোৱাৰোঁ নহয়। নহয় মানে ইম্পৰ্টেণ্ট কাম এটা ওলাইছিলে। তোমাৰনো ইম্পৰ্টেণ্ট কাম কেতিয়া নোলায়, হে প্ৰত্যেকটো মুহূৰ্তত তোমাৰ ইম্পৰ্টেণ্ট কামেই ওলায়। এই অফিচ টাইমত তুমি আকৌ ঘৰলৈ মাতিলে মই যেতিয়া তেতিয়া যাব পাৰোঁ নেকি? আপুনি অলপো বুজি নাপায় মানে, মই ঘৰ মাতিছোনে নাই আপোনাৰ? অঁ মইহে উপযোজন হ'লোঁ, এতিয়া মই অফিচলৈ আহিছোঁ, অফিচৰ কাম কৰি আছোঁ, তাৰপিছত আকৌ কৈছা বোলে সোনকালে আহক মানে। কথাবোৰ বুজি নাপায়, নুশুনেও কথাবোৰ হ'ল মানে, এইবোৰ মানে কেনেনো বিয়া পাতিছিলো নহয়। মূল কথাটো কোৱা, কি হৈছে? মূল কথা মানে ডাঙৰ ইম্পৰ্টেণ্ট কথা এটাই আছিলে। কি ইম্পৰ্টেণ্ট? কি ইম্পৰ্টেণ্ট কথা? সোনকালে কোৱা। আমাৰ যে ফ্লেটৰ ওপৰৰ যে পিংকি বৌ যে, অঁ কি হ'ল পিংকি বৌ? পলাই গ'ল নহয়। আ কি? অঁ হেৰি, পিংকি বৌ পলাই গ'ল আকৌ, মোক কিয় মাতি আনিছে, মই কি পুলিচ নেকি? নহয় মানে
আমার উপর ফ্ল্যাটর গুটে বউ বিলাকে তেওলকর গিরিয়েক বিলাকক ফ্ল্যাটত আনি উপস্থিত করাইছে কি হয় কারণে উপস্থিত করাইছে হে ন টেস্ট করি চাইছে কি জানি পিঙ্কি বউ আমার ফ্ল্যাটর কাবার গিরিয়েক লগতে পলাই গল না ও তুমি মানে মো পিঙ্কি বউ নাকে বউ লগত মো সন্দেহ কইছা সন্দেহ কইছে না মই জানো ন হয় আপুনি লোক কনসা ধুয়া তুলিকির পাত হয় ও দেখি সময় এই মাইকে মানুমে সন্দেহ পাতি শান্তি ভাই মোৰ মানুহজন আছে পিংকু বৌ তাৰ লগত পলাই যায় যাওক আৰু জয় বম্বলে আজি আপোনাৰ নামতে যদি মই কিবা এটা পাওঁ আৰু আপোনাৰ ভক্তগণে যাতে কিবা এটা দি যায় আৰু বাকীটো ইনকাম বেয়া বাকী মন্দিৰকেইটাত তথাপিতো ইয়াতে আৰম্ভ কৰিছোঁ দে বাবা দাদা কিবা এটা দি বাইদেউ বাইদেউ দাদা বাইদেউ নমস্কাৰ হেৰি এই কিবা এটা দি যাওক আপুনি জয় বম্বলে নামত আৰু গাড়ীয়াটো দেখোন একে অৱস্থাই বেয়া হৈ যাব বাবা নহ'ব নেকি আকৌ কিবা এটা বেলেগত যাইছো দিয়ক যে বিষ্ণু এবাৰ তুমি বচালেই বচো আৰু বাকী কেইজনে নাই নাপালোঁ একোৱেই নাপালোঁ অৱস্থাই বেয়া আহিছে আহিছে আহ দাদা কিবা এটা ভগৱানৰ নামত দিহি যাব অ দাদা হ'ব হ'ব দাদা একদম হ'ব দাদা এই ভগৱানৰ নামত মোক কিবা এটা দি যাওক ভিক্ষাৰীক দান কৰক দাদা পুণ্য হ'ব দাদা আপোনাৰ এই মোৰ নিজৰে পইচা নাই পইচা হ'ব কাৰণেহে মই ভগৱানৰ ওচৰত আহিছোঁ আৰু যদি কেতিয়াবা হয় নহয় এই মই তোক দি যাম যা হ'ব দি যাব দাদা দাদা দি নগ'লে হ'ব দাদা মোৰ গুগল পে' নম্বৰ আছে দাদা 868 নুশুনিলে নাই নহ'ব এই মোৰ মন্দিৰত আজিকালি লাভ নাই একদম ইনকাম বেয়া হৈ গৈছে যা কৃষ্ণ প্ৰভু তোমাৰ মন্দিৰত আজি ইনকামেই বেয়া হ'ল নহয় এই মন্দিৰটো অকণমান ভাল খালি ইয়াত প্ৰসাদটো খাওঁতে যাত্ৰীবোৰক অকণমান সময় লাগে তথাপি অকণমান ৰৈ দিছোঁ বাৰু দেই ইয়াত এখন বহিলা দাদা কিবা এটা দি যাব দাদা কিবা এটা দি যাব প্ৰসাদটো অকণমান খাব পালে বহুত ভাল লাগিল হয় যাত্ৰী দি যাই গ'ল হয় ও দাদা কিবা এটা দি যাব দাদা কিবা বাইদেউ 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 এই কিবা এটা দি যাব বাইদেউ 200 টকা দিছে কিন্তু চোলা নাই যে মোৰ বাইদেউ ৰাখি লওঁ বাইদেউ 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 ধন্যবাদ ১০টা বজাৰ আগত যদি মোৰ বস্তু মোক হয় আহি নাপায় মই কৈছো মই নিজে ওলাই মই পাৰত থাকোঁ য'ত থাকোঁ মোৰ ঘৰত মোক কচু লাগিব দাদা এই কিবা এটা দি যাব দাদা দিয়ে তোক কোৱা নাই ৰ দিয়েতো নালাগে দাদা এনেদৰে কোৱাহে এটা পাব হ'ব দাদা দাদা তুমি আমি হাফ প্লেট খাই ল'ব ধন্যবাদ দাদা হেল্ল' বস্তু যদি মোৰ ঘৰত 10টাৰ আগত নাপায় মই শুৱে ধাবা পাম দুজনে 400 টকা দি গৈছে দিনটোৱে
কৰি থাকিলো আৰু ভগৱান তোমাৰ মহিমা কিন্তু অপাৰ দেই একদম অপাৰ ভগৱান তুমি এড্ৰেছ দিছা তোমাৰ মন্দিৰত আৰু থাকা ক'ৰবাত তুমিও দেই ইনকামটো হ'ল যেতিয়া ময়ো এইটো ভগৱানৰ প্ৰসাদ অকণ গ্ৰহণেই কৰি লওঁ নেকি